नमस्कार मैं श्री मुहूर्त एक गुरुत्वपूर्ण बातरी लिखी रेशन कार्ड सामग्री लोर समय आपनक बार दुकानी अर्थात जिमानर आपुनि सामग्री पा लगे तक प्रदान करिसे नेकि एनेकुवा धरणर जदिहे समस्यार सम्मुखीन होइसे तेंते आपुनार बाबे आसे एक भाल खबर कारण केन्द्रय राज्यय राज्यय मुकलि करिसे विशेष नम्बर अहोमर बाबे मुकलि करा होइसे टोल फ्री नम्बर माथु आपुनि मनत राखक हे नम्बर आरो अभिजुग दियक अति शीघ्र जनाइसु सबिशेष एइ मुहूर्तत टाइम एटर प्रतिजन दर्शकक रेशन सामग्री लते आपुनि सतर्क होक आपुनाक निर्धारित सामग्रीतको कम सामग्री पाले आपुनी तात्क्षणिकभावे अभियोग दिब पारिब केन्द्रीय सरकारे ग्रहण करिसे एक बृहत सिद्धांत आरु अहोमर बाबे मुकलि करिसे एक विशेष फोन नम्बर टोल फ्री नम्बर मुकलि करा होइसे आरु हे टोल फ्री नम्बरर सहायत आपुनी अभियोग दिब पारिब कमकै रेशनर सामग्री पाले आपुनी फोन करक एक नम्बर टु 1800-345-3611 এই নম্বৰটো আপুনি ভালদৰে মনত ৰাখি লওক আৰু এই নম্বৰৰ জৰিয়তে দোকানীয়ে সামগ্ৰী প্ৰদানত কৰা অনিয়মৰ অভিযোগ দিব পাৰিব ৰেশ্বন কাৰ্ড ধাৰীসকলে আৰু কেন্দ্ৰীয় চৰকাৰে ৰাজ্যৰ ৰাজ্যৰ জাৰি কৰিছে এনে ধৰণৰ বিশেষ টোল ফ্ৰী নম্বৰ অৰ্থাৎ ৰেশ্বন কাৰ্ডৰ সামগ্ৰী লোৱাৰ ক্ষেত্ৰত যদিহে দোকানীয়ে অনিয়ম কৰে পাব লাগে তাতকে যদি হে আপুনি কম সামগ্রী লাভ করে তেনতে আপুনি এটিয়ারে পৰা চিন্তা কৰিব নালাগে মুকলি কৰা মাথু আপুনি এই নম্বৰ অথবা মনত ৰাখিলে আপুনি এনে ধৰণৰ তাৎক্ষণিকভাৱে ফোন কৰিব আপুনি এই নম্বৰত সমস্যাৰ সমাধান উলিয়া যাব নম্বৰটো মুকলি কৰা হৈছে 1800-345-3611 নম্বৰ আৰু জৰিয়তে কাৰ্ডৰ ক্ষেত্ৰত সামগ্ৰী লোৱা যিকিন হবলৈ অনিয়মৰ অতকল লোকে অভিযোগ দিব পাৰিব আৰু অভিযোগ তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব তেনে ধৰণৰ দোকানীৰ বিৰুদ্ধে আপোনাৰ যদিহে ৰেশ্বন কাৰ্ড আছে আৰু আপুনি দোকানত গৈ এনে ধৰণৰ সামগ্ৰী গ্রহণ কৰিছে তেন্তে সেই ক্ষেত্ৰত আপুনি সামগ্ৰী গ্ৰহণ কৰাৰ যি সমস্যাৰ সন্মুখীন যদিহে হৈছে যিমান ওজনৰ সামগ্ৰী আপুনি পাব লাগে সিমান ওজনৰ সামগ্ৰী নাপায় তাতোকৈ যদি আপুনি কম ওজনৰ সামগ্ৰী লাভ কৰিছে তেন্তে অতি শীঘ্ৰে 1800-345-3611 নম্বৰত আপুনি ফোন কৰক আৰু ফোন কৰাৰ লগে লগে আপোনাৰ এই সমস্যাৰ সমাধান উলোৱা হ'ব তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু আপুনি যিমান নিৰ্ধাৰিত সামগ্ৰী লাভ কৰিব পাৰে ৰেশ্বন কাৰ্ড ধাৰী হিচাপে আপুনি সিমানেই নিৰ্ধাৰিত সামগ্ৰী লাভ কৰিবলৈ সক্ষম হ'ব যিহেতুকে সমগ্ৰ ভাৰতবৰ্ষতে দুৰ্নীতি সম্পূৰ্ণৰূপে নাইকিয়া কৰিবলৈ চেষ্টা কৰিছে চৰকাৰে তেনে পৰিস্থিতিত অসমতো দুৰ্নীতিমুক্ত কৰিবলৈ এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে কেন্দ্ৰই মুকলি কৰিছে বিভিন্ন টোল ফ্ৰী নম্বৰ আৰু অসমৰ বাবে মুকলি কৰা হৈছে 1800-345-3611 এই নম্বৰটো আৰু এই নম্বৰৰ সহায়ত ৰেশ্বন কাৰ্ডৰ সামগ্ৰী লওঁতে যদিহে দোকানীয়ে অনিয়ম কৰে অৰ্থাৎ নিৰ্ধাৰিত ওজনতকৈ যদিহে কম ওজনৰ সামগ্ৰী আপোনাক প্ৰদান কৰে তেন্তে অতি শীঘ্ৰে আপুনি এই টোল ফ্ৰী নম্বৰৰ জৰিয়তে অভিযোগ দিয়ক লগে লগে আপোনাৰ সমস্যাৰ সমাধান উলিওৱা হ'ব